নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱীসকল, ৰাতিপুৱা শুই উঠি বাস্তৱ অনুসৰি আপুনি কি কি কাম কৰিব লাগে আৰু কি কি কাম কৰিব নালাগে সেই বিষয়ে জানি লওঁ আহক। বলক তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ৰাতিপুৱা শুই উঠি মানুহে সদায় মাতা পিতা নাইবা গুৰুৰ চৰণ স্পৰ্শ কৰিব লাগে আৰু তেওঁলোকৰ আশীৰ্বাদ ল'ব লাগে। ৰাতিপুৱা মানুহে উঠি হাতৰ ৰেখাৰ পিনে চাই দিনটো আৰম্ভ কৰিব লাগে। এনে কৰিলে আত্মবিশ্বাস বাঢ়ে বুলি কোৱা হয়, কিয়নো আমাৰ হাতত মা লক্ষ্মীয়ে বাস কৰে। যদি ৰাতিপুৱা ক'ৰবাত ওলাই যাওঁতে আপুনি গাই গৰু দৰ্শন কৰা যায় নাইবা চাফাই কৰ্মী দেখে, তেনেহ'লে আপোনাৰ দিনটো বহুত শুভ হয়। আহক এইবাৰ জানি লওক ৰাতিপুৱা কি কি কাম আমি কৰিব নালাগে। ৰাতিপুৱা শুই উঠিয়ে কোনোদিন আইনাত মুখ চাব নালাগে। এনে কৰিলে নিগেটিভ এনাৰ্জি উৎপন্ন হয় আৰু অশুভ হয়। ঠিক সেইদৰে পুৱাই উঠি আন মানুহৰ চেহেৰা চাব নালাগে, সদায় নিজৰ হাতত তলুৱা ৰেখাৰ পিনেহে চাব লাগে। বন্ধু বান্ধৱীসকল, এয়াই আছিল কেইটামান প্ৰধান কথা, যিকেইটা কথা আমি ৰাতিপুৱা সদায় মনত ৰাখিব লাগে আৰু এনে কৰিলে আমাৰ জীৱনত উন্নতি নিশ্চয় হ'ব। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।